Hello guys, so guys, khobar paro bhal na akha koru bhal muru bhal ase. So guys, aji ami kot goi asu. Dream theater jay asu. Aji ami mongoldor dream theater goi asu, mane movie sabo goi asu. Next vlogor dore aji sofiu da. Movie tu ja Bramhastra. Bramhastra. Bohutor mane rating bohuto ahi ase, mane ki kom aru bohuto manoye sabo goi ase nijor kam kaj ghor duar pelai pine movie sabo goi ase. Aji houseful. Aji mane houseful mane already mane amar ticket book kora hek mane bindas goi asu eneke. Aru mane movie tu maje maje apnalok scene bilak dekhabole chesta korim mane video tu koribo nidiyei mane আপোনালোকে সাবো আৰু কেনেকুৱা হয় মানে ইমান টকা আহিলে আপোনালোকে গাইক কবলৈ চেষ্টা কৰিম তো গাইছ ফাইনালি বাইক চেক স্টার্ট আৰু আমি গৈ আছো মই আৰু সবিদা পুৰা একদম মবি সাবো কেনেকুৱা কি কেনেকুৱা মানে ফিল মই এক্সাইটেড কৈ মানে বহুত সাপোর্ট ভাল লাগিছে মই এক্সাইটেড কাৰণ ৰেডিং বি বহুত আহিছে আৰু মানে বহুত ইমান সবে মানে চাইছে মুভিটো চাই কেনে বহুত ভাল লাগিছে মুভিটো তো এক্সাইটেড তো গাইছ ফাইনালি আমি এই টাই কৰিছো তোমাৰ মানুহ আৰু বেছি সময় নাই আমি মমতে পাম আৰু আপোনালোকে চাই যাব যিটো মুভি আছে মানে বহুতো ৰেটিং পইণ্ট আহি আছে মানে বহুত মানুহে চাব গৈ আছে আজিকালি চিট নাপাওঁ এয়ে চাব এতিয়া পিছত পেলাই থৈ গ'লো আকৌ আকৌ যাব চাব আপোনালোকে চাওক এনেকুৱা সিচুয়েশ্যন হৈ আছে ভিতৰ চাইডত আজি বিশ্বকৰ্মা পূজা হৈ আছে সেইবাবে বহুতো ভিৰ গাইজ বহুতো দোকান বন্ধ আছে চাওক মানে বিশ্বকৰ্মা পূজাৰ কাৰণে ফাইনালি মঙলদৈ আহি পালোঁ আৰু এইফালে বাইকটো পাৰ্কিং আৰু আমি এতিয়া মুভি চাব যাম আপোনালোকে চাব মানে মাজে মাজে শ্বৰ্টবোৰ দিব ট্ৰাই কৰিম কিন্তু তাতে ভিডিঅ' এলাউড নাই সেইবাবে আমি মানে ভিডিঅ' নকৰোঁ ফুললি এয়া সন্মুখৰটো সুমিত্ৰা শ্বপিং কমপ্লেক্স আপোনালোকে আহিব সুমিত্ৰা শ্বপিং কমপ্লেক্স চাৰ্চ কৰিলে আপোনালোকে পাই যাব ড্ৰিম থিয়েটাৰ এতিয়া কেনেকুৱা হয় আপোনালোকে মাজত যাই আছো আৰু যোৱা নাই আৰু যোৱা নাই যোৱা নাই হয় নেকি মানে ফাৰ্ষ্ট টাইম সুবিধা মই আগত এবাৰ আহিছিলোঁ যেতিয়া হেৰি লগাইছিলোঁ গাইজ মানে ফাৰ্ষ্ট টাইম আহিছোঁ এইটো মুভি চাবৰ কাৰণে বমস্ত্ৰ কিন্তু এইটো মুভি চোৱা নাই আজি ফাৰ্ষ্ট চাবলৈ গৈ আছোঁ মানে এক্সপিৰিয়েঞ্চটো বেলেগ কাৰণ ৰেটিং ভাল লাগিলে নেক্সট টাইম চাম বেছি ভাল লাগিলে আপোনালোকক নেক্সট টাইম দেখাম ভিতৰত যাওঁ কেনেকুৱা চিটুৱেশ্যন হৈ আছে আহি পৰিলোঁ এইফালে আছে টিকেট কাউণ্টাৰ আপোনালোকে চাব পাৰি আছে এইটো হৈছে ইয়াৰ ওপৰত যাম আমি লিফ্টৰ ওপৰত উঠিম ফাইনেলি সবিদাই হেলমেটটো ইয়াত থৈ দিলে আৰু আমি মুভি চুভি চাবৰ কাৰণে ইয়াত কিবা খোৱা চোৱা বস্তু থাকে আপোনালোকে আহিলে খাব পাৰিব আৰু এইফালে বহি আছোঁ টাইম হোৱা নাই এতিয়ালৈকে আমি ভাবিছিলোঁ যে টাইমটোৰ আগত মানে আহিব নোৱাৰিম তিনি মিনিট আছে তিনি মিনিট আছে চাওক গাইজ মানে পাঁচটাৰ পৰা শ্ব' আছে কিন্তু তিনি মিনিট আছে গাইজ ষ্টাৰ্ট হৈছে ভিতৰত আছোঁ বহুত মানুহ আছে ফাইনালি অন হৈ আছে মুভি পিছত মানুহ চানুহ আহি আছে চাওক পুৰা হাউচ এতিয়া ইণ্টাৰভেল দিলে মুভিটো চাই ভালেই লাগিল কিয়নো ইমান ৰেটিং ভিউ আহি আছে কিয়ৰ কাৰণে মানে সেইকাৰণে আহিছে বহুত ভাল লাগি আছে এতিয়া একচুৱেলি ভিতৰত বহুত ঠাণ্ডা লাগি আছিলে কি ক'ম আৰু বহুতো ঠাণ্ডা লাগি আছিলে এইবাবে বাহিৰত অলপ সুবিধা আছে কিবা পপকৰ্ণ চপকৰ্ণ লৈ ইণ্টাৰভেলৰ আগৰখিনি চাই বহুত ভাল লাগে তিনিদিনত বোলে বহুতো টকা ইনকাম কৰিলে মুভিটোৱে এনি টাইম মানে হলটো ফুল হৈ থাকে অস্ত্ৰৰ কাৰণে নাই এইটোৱে আছে পিজ্জা আছে পিজ্জা এইফালে আৰু ফাইনালি মুভি ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है तो थैंक यू सो मच वीडियो टू फुल सोया कारण और पाए सो अपन लोगों नेक्स्ट ब्लॉग অসম বাকিলৈ মই মৰম যাছিলোঁ অসমৰ এখন টান হৈ ৰচনা ৰচিলোঁ মোৰ ৰক্তৰে ভৰা মোৰ
গানৰ কলম হলো অসমীয়া আমি সৌজয় আই অসম।